মোৰ প্ৰবলেমটো বহুতেই বেছি হৈ গৈছিল ভৰিকিটা বেলেন্স নাইকিয়া হৈছিল ফাৰ্ষ্ট টাইম তিনটা ফিংগাৰ ভৰি একদম মানে পেৰালাইসিস টাইপৰ মানে লেফট ভৰিটোৰ মানে কিনা আপোনাৰ ৰাজশ্ৰী সেতিয়া কৰ পৰা আহিছে আপুনি মোৰ অৰিজিনেল শিৱসাগৰ বৰ্তমান বেহৰবাৰীত থাকো 3 দিনত মানে হ্যাপি আৰু মই এতিয়া নিজে বহুত হ্যাপি হেল্ল' ফ্ৰেণ্ডছ নমস্কাৰ আজি মই গুৱাহাটী পেইন এৱে চেণ্টাৰ পৰা আকৌ এবাৰ মোৰ তাত এজনী বাইদেউ আহিছে কথা পাতিম জানিম নমস্কাৰ কি কৰে আপুনি জব কৰোঁ জব কৰে সিটিং জব হয় ইয়াতে আপুনি আহিছিলে কি অসুবিধাত আহিছিলে কি কণ্ডিশ্যনত আহিছিলে আসলতে মোৰ প্ৰবলেমটো বহুতেই বেছি হৈ গৈছিল যে মোৰ ভৰিকিটা বেলেন্স নাইকিয়া হৈছিল ফাৰ্ষ্ট টাইম ভৰি বেলেন্স নাই আপোনাৰ তিনটা মানে ফিংগাৰ ভৰি একদম মানে পেৰালাইসিস টাইপৰ মানে লেফট ভৰিটোৰ মানে বডিত পেইন আছিল বহুত কিবা কিবি আৰু অপাৰেশ্যনৰ কাৰণে পঠাইছিল একচুয়ালি মই দিল্লীটো দেখাইছিল তাতো অপাৰেশ্যনৰ কথাই কৈছিল কিন্তু ছাৰৰ ওচৰত আহি 3 দিনত মানে হ্যাপি আৰু মই এতিয়া নিজে বহুত হ্যাপি বাকি মোৰ কি হৈছে মুতকৈ বেছি ছাৰে ক'ব পাৰে ছাৰে জানিব আজি এমআৰআই আনিলে নেকি এমআৰআই কৰাই নাই সব ভাল পালো আচ্ছা আচ্ছা ওকে আগৰ ৰিপৰ্টছ কেটা আজি আনা নাই ঠিক আছে তো আজি বাইদেউৰ ৰিপৰ্ট আনা নাই মই কৈ দিওঁ C5 C6 C7 ডিস্ক হাৰ্নিয়েশ্যন আছিলে বহুত বেছি তাৰ কাৰণে হাতলৈ অলপ ৰেডিয়েশ্যন জিনজিনি গৈছিল দুফালে বিষ গৈছিল পিঠিত বিষ অলপ নামিছিলে ভৰিটো অলপ আনবেলেন্স হৈছিলে তাৰমানে মাইলোপেথিক চেঞ্জেছ মাইলোপেথি ষ্টাৰ্ট হৈছিলে সো খোজকাঢ়িলে ভৰি বেলেন্সটো নোহোৱা হৈ যায় এনেকুৱা কণ্ডিশ্যন বাইদেউৰ হৈছিল লেফ্ট ভৰি তিনিটা আঙুলি নাম হৈ গৈছিলে নাম আছিলে এতিয়া এটা নৰ্মেল একদম নৰ্মেল কোনো প্ৰবলেম নাই এতিয়া মানে আজি 4 নম্বৰ দিন হয় 4 ওকে 4th ডে তো আজি আমি 4th সেশন কমপ্লিট কৰিম এন্ড তাৰ পিছত আমি আকৌ এবাৰ ফিডবেক ল'ম কেনেকুৱা আছে লুজ ঘূৰি দিও পাল্টি হওক মাথা চিধা কেনেকৈ উঠিব আপুনি কি মই লেফট সাইডে হাতটো ভেজা দি এনেকৈ উঠি যাম ৰাইট সাইডে উঠিব ৰাইট সাইডে যেটো মই লেফট সাইডে বেক সাইডে হেড ষ্ট্ৰেইট ভেৰি গুড খোজকাঢ়ি চাওক এতিয়া নমস্কাৰ মই ছাৰ পংকজ গোস্বামী ছাৰৰ ওচৰলৈ আহিলোঁ মোৰ যিহেতু বহুত বেছি প্ৰবলেম হৈ আছিলে তেখেতক মোক সলভ কৰিলে মানে তেওঁক কি ক'ম মই হাজাৰবাৰ তেওঁক থেংক ইউ কৈছোঁ আৰু বাকি সকলোকো কওঁ আপোনালোকৰ যিসকলৰ প্ৰবলেম হৈ আছে যাৰ কাবাৰ বিষ হৈছে ডিঙি বিষ বা অন্যান্য বেক পেইন যেনেকুৱা ধৰণৰ বিষ নহওক আপোনালোকে ইয়াত এবাৰ আহক আৰু তেওঁলোকৰ কন্টেক্ট নম্বৰটো আপোনালোকে ভিডিঅ'ত পাই যাব তেওঁলোকক কন্টেক্ট কৰিব আহিব মই একচুয়ালি শিৱসাগৰৰ হয় মোৰ প্ৰবলেমটো হৈছে স্পন্ডাইলাইটিছৰ নাৰ্ভ মানে তিনটা জায়গাত চেপি আছিল আৰু মোৰ যথেষ্ট বিষ হৈছিল গোটেই বডিটো মানে জিনজিনাই আছিল আঁঠুৰ প্ৰবলেম মানে ভৰিৰ আঙুলি কিটা এই তিনটা আঙুলি মই মানে লৰচয় কৰিব নোৱাৰিছিলোঁ মানে পেৰালাইসিস টাইপ হৈ গৈছিল মানে বহুত দুখত থাকো কান্দি মেলি থাকো কতো দেখাও ভাল নাপাওঁ তো হে কওঁ ছাৰৰ ওচৰলৈ আহিব মই গোটেইখিনি ৰিলিফ পাইছোঁ মানে তো আপোনালোকলৈ এইটো মই এটা মেছেজ পঠাব বিচাৰোঁ যে আপোনালোকে এবাৰ ইয়াতে আহক তেখেতক লগ কৰক তেখেতৰ কন্টেক্ট নম্বৰটো ভিডিঅ'ত পাই যাব আপোনালোক আহিব এবাৰ নিশ্চয়